নমস্কার, মই বাবুল ৰাভা পুনৰ স্বাগতম জনাইছোঁ ইহিন এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকক প্ৰায় ৰাতিপুৱা 6টা বাজিছে আৰু আপোনালোকক দেখাবলৈ লৈ আহিলোঁ যে ৰাতিপুৱা আমাৰ গাঁৱৰ পথাৰখন কেনেকুৱা কেনেকুৱা সুন্দৰ। আৰু আপোনালোকক এইখিনিয়ে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে কেনেকুৱা লাগে। আপোনালোকে নিশ্চয় কমেণ্ট কৰিব আৰু লগতে যদি মোৰ ভিডিঅ'খন চাই ভাল পালে নিশ্চয় শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আহক তেতিয়াহ'লে আমি সম্পূৰ্ণ আপোনালোকক ভিডিঅ'টো দেখাবলৈ আৰম্ভ কৰোঁ।
যদি ভিডিওটো চাই ভাল পালে নিশ্চয় লাইক শেয়ার আৰু কমেন্ট কৰিব নাপাহৰিব। বাই বাই।